ৰাজ্যৰ ভিন্ন প্ৰান্তত অব্যাহত আছে হাতী মানুহৰ সংঘাত নুমলীগড়ৰ বিভিন্ন প্ৰান্তত বন্য হস্তিৰ উপদ্ৰৱ দেখিবলৈ পোৱা গৈছে নুমলীগড়ত দৈক্ৰুং চাহ বাগিচাত বাৰীৰ ফচল তহিলং কৰিছে বন্য কেইবাটাও পোৱালি আছে হাতীৰ জাকটোত আৰু খাদ্যৰ সন্ধানতে এইদৰে জনাঞ্চলত আশ্ৰয় লৈছে হাতীৰ জাকটোৱে অধিক জনাব আমাৰ সাংবাদিক বিনোদ ফুকনে হয় নুমলীগড়ৰ বিভিন্ন প্ৰান্তত এতিয়া দেখা গৈছে গ্ৰামাঞ্চলত বিশেষকৈ চাহ বাগিচাসমূহত যি বনৰীয়া হাতী সেই বনৰীয়া হাতীয়ে এতিয়া আশ্ৰয় লৈছে ৰাজুমণিক দেখুৱাবলৈ অনুৰোধ কৰিছোঁ এই মুহূৰ্তত এটা বৃহৎ হাতীৰ জাক আৰু কেইবাটাও ভাগত বিভক্ত হৈ এই হাতীৰ জাকটোৱে যি দয়গ্ৰুং চাহ বাগিচা সেই দয়োগ্ৰুং চাহ বাগিচাত আশ্ৰয় লৈ আছে আৰু ৰাজুমণি সেই দৃশ্যসমূহ দেখুৱাইছে নিউজ লাইভৰ দৰ্শকক শান্ত সিষ্ট হৈ এই মুহূৰ্তত চাহ বাগিচাৰ মাজত আশ্ৰয় লৈ আছে হাতীৰ এটা জাক আৰু কেইবাটাও ভাগত বিভক্ত হৈ আছে প্ৰায় পঞ্চাছৰ পৰা ষাঠিটা হাতী এই জাকটোত আছে আৰু নিশা হ'লেই আচলতে হাতীখিনিয়ে যি গাঁও সেই গাঁৱৰ ৰাইজৰ বাৰীলৈ যায় যিহে বিশেষকৈ শাক পাচলিৰ খেতি নষ্ট কৰিছে আৰু দিনৰ ভাগত এই হাতীৰ জাকটোৱে চাহ বাগিচাত আশ্ৰয় লৈছে খাদ্যৰ সন্ধানত আচলতে এতিয়া এই হাতীয়ে আচলতে চাহ বাগিচা এৰি যাব নোখোজে আৰু ইয়াতেই তেওঁলোকে আজি কেইবাটাও মাহো ধৰি তেওঁলোকে আশ্ৰয় লৈ থকা দেখা গৈছে আৰু এখন চাহ বাগিচাৰ পৰা আন এখন চাহ বাগিচালৈ নিতৌ ঢাপলি মেলিছে এই মুহূৰ্তত ৰাজুমণিয়ে সেই হাতীসমূহ দেখুৱাইছে নিউজ লাইভৰ দৰ্শকক আৰু আমি উল্লেখ কৰিব লাগিব যে এই হাতীৰ জাকটোৱে পুৱা আচলতে যি গাঁৱৰ পথ সেই গাঁৱৰ পাত পাৰ হৈ এই চাহ বাগিচাত আশ্ৰয় লৈছে আৰু যি ৰাইজৰ সৰিয়হ বা ৰঙালাও খেতি রঙলা খুটি যথেষ্ট নষ্ট করেছে বিশেষ করে লেটেকু চাপরি আর ইয়ার সমীপর বরসাপরি অঞ্চল বহু খেতে নষ্ট করেছে এই হাতীর জাকটে আর এই মুহূৰ্তত চাহ বগিচার মাজত আস্রল আছে কিছু লোক আছে মানে জানিবর চেষ্টা করি এক প্রকার এই মুহূর্তে একটা সুন্দর দৃশ্য কোনো ক্ষতি করা নাই এই মুহূর্তে আসল শান্তশিষ্ট হয়ে আছে এই জাকটো কিন্তু নিশা হলেই হাতি জাকটো আসলে গাঁলে ঢাপলি মেলে আর ক্ষতি করে গতি স্বাভাবিকতেই রাইজর খং উঠে কাৰণ গাঁৱত যথেষ্ট নষ্ট কৰে কিন্তু দিনৰ ভাগত তেওঁলোকে শান্ত সুস্থ হৈ এনেধৰণে এই মুহূৰ্তত যিদৰে আশ্ৰয় লৈ আছে গোটেই দিনটো আচলতে তেওঁলোকে চাহ বাগিচাত এনেধৰণে আশ্ৰয় লৈ থাকে আৰু কণমানি পোৱালি আমি দেখা পাইছোঁ ৰাজুমণিয়ে সেই দৃশ্য নিউজ লাইভৰ দৰ্শকক দেখুৱাইছে চেষ্টা কৰিম তাতে দেখা গৈছে এই মুহূৰ্তত শান্ত শিষ্ট হৈ চাহ বাগিচাত আশ্ৰয় লৈছে হাতীজাকটো আৰু নিশা হ'লে আচলতে গাঁৱলৈ থাকেলি মেলি কি ক'ব আচলতে আপোনালোকে গম পাইছে বনৰীয়া হাতীৰ বনৰীয়া হাতীৰ স্থানটোৱে বাগান হৈ গ'ল এতিয়া তেওঁলোকে আচলতে বাগানতে মানে তেওঁলোকে থাকিবলগীয়া হৈছে দিনত তেওঁলোকে বাগানত আছে আৰু নিশা হ'লে গাঁৱলৈ গৈছে বিভিন্ন ধৰণৰ খেতিপথাৰ নষ্ট কৰিছে এতিয়া আপোনালোকে কাজিৰঙালৈ গৈ লাভ নাই আপোনালোকে আমাৰ দৈগনু বাগানত আহক আপোনালোকে ধুনীয়াকৈ হাতী চাবলৈ পাব আৰু এতিয়া এনেকুৱা ধৰণৰ মানে চাৰি পাঁচটা বিভাগত বিভক্ত হৈ আছে আচলতে ভয় লগা হৈছে এতিয়া আচলতে এনেকুৱা হৈছে মানুহ মানে ৰাতিপুৱা সোনকালে উঠিও মানে কাম বন যাবলৈও ভয় লগা হৈছে একদম সোনকালে তেওঁলোকে ওলাই আহি যায় মানে গাঁৱৰ পৰা তেওঁলোকে গাঁৱৰ পৰা আহি বাগানত মানে আশ্ৰয়স্থলী হিচাপে মানে বাগিচাবোৰকে মানে তেওঁলোকে বাছি ল'লে এতিয়া জংঘলটো কাটি শেষ কৰিলে বনাঞ্চল ধ্বংস কৰিলে গতিকে বনাঞ্চল ধ্বংস ধ্বংস কৰি তেওঁলোকে ৰমৰমীয়া বেপাৰ চলাই আছে কিন্তু বনাঞ্চল ধ্বংস হোৱাৰ ফলতহে আচলতে আজি হাতী আশ্ৰয় ল'বলগীয়া হৈছে চাহ বাগিচাত আৰু চাহ বাগিচাটো মানে কাম কৰিবৰ কাৰণে অসুবিধা আজি এইটো চালানত মানে গছ কটা আছিলে শ্ৰমিকক দিবৰ কাৰণে সেই গছ কটাও আজি কাম বন্ধ আছে হাতীৰ ভয়তে তাৰমানে কোনো ইয়াত আহিব নোৱাৰে আপোনালোকে দেখিছে শান্ত সুস্থ মতে তেওঁলোকে নিজৰ জিৰণি লৈ আছে জিৰণি লোৱাত একো অসুবিধা হোৱা নাই কিন্তু এনেকা পৰিস্থিতি হৈ যায় সময়ত তাৰমানে ৰাইজৰ মানে যেতিয়া খেতি পথাৰ নষ্ট কৰিবলগীয়া হয় হাই হুলস্থুল কৰিবলগীয়া হয় সেই ফলতে এটা অশান্তি সৃষ্টি আপোনাক ধন্যবাদ জনাইছো